Acha, good morning to all. Aji tet 23rd July 2024. Moila namdo sanglibong aspongan. Moi arthang watti tagi. Boi do abulujain vitekta bonase. Last week pra moila vitekta viral kresa guse. Idu ki lau vitio ase guli do. Arthang watti nichi rasta ekta di boi idu NI Jamel Road ase. Ina koi na ase. Idu kubur loa sab di boi idu মই কোৱাটো খুলি আছে কৈছে এইটো এন আই জেমেল ৰোড নহয় কৈছে এইটো পৰা মই আৰ টাউন ৱাৰ্ড অথৰিটি গাঙি বি মই খালি আটি বুজিছে এনেই নাম ওৱান কোটা কৈছে এইটো এইটো পৰা মই খুলি হৈ না মই আপোনাৰ কাউঞ্চিলৰ নকৰি না কাউঞ্চল নকৰি না মই এতিয়া কোটা কৰাটো মই খুলি আছে কৈ না মই আৰ টাউন ৱাৰ্ড অথৰিটি গাঙি ঈশ্বৰৰ নাম পৰা মই মাপ মাঙি আছে আৰু ইটোৱেই নহয় না আৰ টাউন ৱাৰ্ডটি পূৰা হলি বি পূৰি হলি বি চুকুৰি চুকুৰাখন কিমান আছে মই খালী পৰা মই এনেকুৱা খুদা মিছা মিছি মই নিজৰ পৰা নক'ব বুলি না মই এইটো আপোনালোক চাই মিঠু বনাই আছে আৰু এইটো মিঠু দি নাগা লিডাৰ্ছ কাণ ডাইনামিক লিডাৰ্ছ কাণ কিমান আছে মই আপোনাৰ চবকে আপোনাৰ ইণ্ডিভিজুৱেলি মই নাম কৈ কিনে থকা মানুহ চবকে মই ঈশ্বৰৰ নাম পৰা আমাৰ চব খ্ৰীষ্টান একদম আছে ঈশ্বৰৰ নাম পৰা মই আজিৰ পৰা মই এনেকুৱা মিছা মিছি খুদা নক'ব বুলি না মই কোন কোন লগা নাম লৈ কিনে আছে এইটো চবকে মাপ মাৰি আছে থেংক ইউ চ' মাছ